আমি জানিব পৰা মতে গোটেই কাজিৰঙাখনতে 144টা ন পুৰণি হাইলেণ্ড আছে। আৰু সেই প্ৰত্যেকটো হাইলেণ্ডে আমি এইটো দেখিবলৈ নাপাওঁ, কাৰণ জংঘলৰ ভিতৰত বা বহুত বেছি ভিতৰত আছে, আমি তালৈ চবতে যাব নোৱাৰোঁ। আমাৰ কাষতেই হাইলেণ্ড দেখিছোঁ, এতিয়া মিহিমুখৰ যিটো হাইলেণ্ড দেখিছোঁ বা আমাৰ ঘৰৰ ওচৰৰ যিবোৰ হাইলেণ্ড দেখিছোঁ, আমি তাতে আজি 4-5 বছৰৰ আগতে বনোৱা হাইলেণ্ডকেইটাত এতিয়া মানে জীৱ জন্তুৱে খাব পৰাকৈ ঘাঁহ বন ধুনীয়াকৈ গজি উঠিছে। আৰু বানপানীৰ সময়ত যেতিয়া দ জেগাবোৰত, জংঘলৰ ভিতৰত দ জেগাবোৰত যেতিয়া বেছিকৈ পানী হৈ যায়, ঘাঁহবোৰ মৰি যায়, তেতিয়া কিন্তু আমি সৰহখিনি সময় হাইলেণ্ডৰ ওপৰত গঁড়ে হওক বা পহুৱে হওক বনৰীয়াময়ে হওক তাতে ঘাঁহ খাই পেলাই তাই মানে সময় হেৰি কৰা আমি দেখিছোঁ। এই ভাল কাম কৰিছে, এইটো এটা ভাল কাম, ভাল কাম হৈছে আৰু ভাল কামৰ ফল পাইছে, গতিকে আৰু ভাল কাম এনেকুৱা কৰি যাব, এনেকুৱা ভাল কামবোৰ যাব, ভাল কামবোৰৰ যেতিয়া এটা উত্তৰ ওলায়, ভাল উত্তৰ ওলায়, তেতিয়া নিশ্চয় ভাল কাম কৰি যাবলৈ চবেই অনুপ্ৰাণিত। যেতিয়া ইয়াতে হাইলেণ্ডখিনি বনাইছিলে সম্পূৰ্ণ বৈজ্ঞানিক পদ্ধতিৰে বনাইছিলে, এইটো কাৰণে মই বৈজ্ঞানিক পদ্ধতি বুলি ক'ব বিচাৰোঁ। ইয়াত মানে জংঘলৰ একদম ভিতৰৰ ফালে কিমান বনাইছে মই নাজানো, কিন্তু নদীৰ পাৰে পাৰে যিখিনি বনালে সেইখিনিত যথেষ্ট জীৱ জন্তু আহি আহে, একদম হাতী বাঘলৈকে মই দেখিছোঁ, নিজে বাঘলৈকে আহি তাত বিচৰণ কৰা দেখিছোঁ। আৰু তাতে এতিয়া বৰ্তমান সময়ত 4-5 বছৰ পিছত ধুনীয়াকৈ গছ বন, তাত জীৱ জন্তুক যিখিনি লাগে সেইখিনি প্ৰায় গজি উঠিছে। আজি আমি যদি মিহিমুখৰ এই হাইলেণ্ডটো চাওঁ, এই হাইলেণ্ডত আমি গঁড় উঠা দেখিছোঁ, পহু উঠা দেখিছোঁ, কিন্তু এইটো আৰু 2-4 বছৰ পিছতে এইটো বেছি পৰিপক্ক হ'ব, কাৰণ জীৱ জন্তুখিনি ঘাঁহনিত লুকাই থাকিবলৈ পালে বেছি ভাল পায়। ইয়াতে বিৰিণা আৰু 4-5 বছৰৰ ভিতৰত গজি যাব বুলি মই এটা অনুমান কৰিছোঁ, কাৰণ বাকীবোৰত এতিয়া বেছি মানে জংঘল যিটো লাগে জীৱ জন্তুক সেই জংঘলটো হৈ গৈছে অলৰেডি। বাকীবোৰ হাইলেণ্ডত আমাৰ ঘৰৰ ওচৰৰ যিকেইটা হাইলেণ্ড আছে সেই হাইলেণ্ডকেইটাত অলৰেডি মানে জংঘলৰ এটা চেপ লৈছে, গতিকে তাত মানে জীৱ জন্তু থাকিবলৈ এতিয়া ধুনীয়া এটা পৰিৱেশ সৃষ্টি হৈছে।